নমস্কাৰ, আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই আপোনালোকৰ আগলৈ এটা নতুন ৰেচিপি লৈ আনিছোঁ, যাক কয় বৰা পিঠা বা তিল পিঠা। বিহু বতৰত যদি তিল পিঠা নাথাকে বিহু যে নালাগে। তেন্তে চাওঁচোন আহক কেনেকৈনো বনায় বৰা পিঠা। বৰা পিঠা বনাবলৈ আমাক প্ৰথমতে দৰকাৰ হ'ব বৰা চাউলৰ। প্ৰথমতে আমি বৰা চাউলখিনি পানীত তিয়াই থৈ দিম 2 ঘণ্টা বা 3 ঘণ্টামানৰ বাবে। 2 ঘণ্টা বৰা চাউলখিনি পানীত তিয়াৰ পিছত আমি এটা খৰাহীত চাউলখিনি টুকি থৈ দিম। তাৰপিছত যেতিয়া পানীটো টুক খাই আমি মিক্সিত দি চাউলখিনি গ্ৰাইণ্ড কৰি দিম, মানে গুড়ি কৰি দিম। পিছত আমি এখন চালনী লৈ পেলাই বৰা চাউলখিনি আমি চালি ল'ম। তাৰপিছত আমি এপোৱা তিল ল'ম, আপোনালোকে নিজৰ হিচাপে ল'ব যিমান লাগে। তাৰপিছত আমি তিলখিনি ধুই ৰ'দত শুকাম আৰু তাৰপিছত আমি তিলখিনি এবাৰ ভাজি ল'ম। মনত ৰাখিব যে তিলখিনি বেছি ভাজি নিদিব, নহ'লে তিতা হ'ব। ল' ফ্লেমতে ভাজিব। তাৰপিছত আমি মিক্সাৰটো ৰেডি কৰিম তিল পিঠাৰ কাৰণে। প্ৰথমতে আমি তিল ল'ম আৰু তাত আমি গুড় মিক্স কৰি দিম যাতে মিঠা হওক। তাৰপিছত আমি পিঠা বনাম। পিঠা বনাবলৈ প্ৰথমতে আমি টেৱা এখন গৰম কৰি ল'ব লাগিব হাই ফ্লেমত। তাৰপিছত যেতিয়া আমি পিঠাটো বনাম তেতিয়া মনত ৰাখিব যেন ল' ফ্লেমত কৰিব, নহ'লে পিঠাটো ভাগি যোৱা চান্স থাকে। আৰু পিঠাটো চাৰ্কুল শ্বেপ নিদিব, আপোনালোকে অভেল শ্বেপ দিব। আৰু তাৰপিছত আমি লাহে লাহে এইটো ৰোল কৰিম, একদম পাতলকৈ ৰোল কৰিব যাতে এইটো ভাগি নাযায়। আৰু মাজতে যদি অকণমান ক্ৰেক চেক বুলি কৈছোঁ, যদি ক্ৰেক চেক অকণ পৰি যায় তেন্তে আমি পিছতকৈ অকণ ঠিক কৰি দিব পাৰিম, যেনে অকণমান এই পিঠাটোত ওলাই আছে। এতিয়া আমি দ্বিতীয় পিঠাটো বনাম, একে পদ্ধতি আপোনালোকে পিঠাটো বনাবলৈ ট্ৰাই কৰিব। আৰু যদি প্ৰথম পিঠাকেইটা ভাল নহয় একো ডাঙৰ কথা নহয়, আপোনালোকে এটা এটাকৈ বনাই গৈ থাকিব আৰু লাহে লাহে ঠিক হৈ গৈ থাকিব। যিমান প্ৰেক্টিছ কৰে সিমানে আপোনালোকে পাৰিব। থেংকছ ফৰ ৱাচিং। আৰু প্লিজ কমেণ্ট কৰিব যে আপুনি কি ভাবিলে এই ভিডিঅ'টোৰ কথা। ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেলটো অন কৰি দিব যাতে চব ন'টিফিকেশ্যন সময়মতে পাওক। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ এণ্ড ফেমিলি মেম্বাৰ্ছৰ লগত। থেংক ইউ। আৰু এয়া হৈছে আমি পিঠা বনালোঁ, তিল পিঠা বা বৰা পিঠা আমি বনালোঁ ইমানখিনি। আৰু বিহুলৈ শুভেচ্ছা থাকিল, ধন্যবাদ।